Hello everyone, welcome to Study Insight. আজি আমি ডিসকাস কৰিম অসমত যি বাতৰি কাকতৰ যি বিপ্লৱ মিনিংটো হৈছে যে অসমত বাতৰি কাকত 1846 ৰ পৰা যি বাতৰি কাকত ষ্টাৰ্ট হ'ল হেতু হৈ কেনেকৈ ইভলভ হ'ল বস্তুটো কেনেকৈ চেঞ্জ হ'ল আৰু কি নতুন নিউজ পেপাৰ আহিলে 1846 ৰ পৰা বৰ্তমানৰ যেটো ডেট আছে বৰ্তমানলৈকে আমি যিমানবোৰ নিউজ পেপাৰ আছে যিমানবোৰ মানে হৈছে যে যিমানবোৰ ইম্পৰ্টেন্ট বস্তু আছে যিমানবোৰ আমি জানিবলগীয়া কথা আছে এক্সামৰ কাৰণে আমি সকলোখিনি কথা ডিসকাস কৰিম ইয়াৰ যেটো পিডিএফ হেতু আপোনালোকে কোড পাব হেতু আপোনালোকে পাব টেলিগ্ৰাম চেনেলত আপোনালোকে টেলিগ্ৰাম চেনেল জয়েন কৰিব পাৰে ষ্টাডি ইনসাইট অফিচিয়েল বুলি এটা আছে আৰু এটা মোৰ পাৰ্সোনেল এটা আছে হেতু আছে অংশুমান স্যাৰ বুলি পাব ষ্টাডি ইনসাইট বুলি হেতু আপোনালোকে টেলিগ্ৰামত পাব ফেসবুকত আপোনালোকে ফলো কৰি ল'ব যিখিনি আপডেট এক্সামৰ ৰিলেটেড হক যিমানবোৰ কথা সব আপডেট আপোনালোকে ফেসবুকত পাব ইয়াৰ পাছত এইখন হৈছে আমি প্ৰিপেয়াৰ কৰি আছো যে যি আমাৰ ক্ৰেশ কোৰ্স এটা আমি চলাই আছো যি আমাৰ 32689 পোষ্ট ওলাব তাৰ কাৰণে আমি প্ৰিপেয়াৰ কৰাই আছো লাইভ ক্লাसेस ষ্টাৰ্ট হৈ আছে ৰেকৰ্ডেড ক্লাसेस ডেইলি বেসিছত হৈ আছে পিডিএফ নোটস আমি ফ্ৰী কে দিও আৰু যিবিলাক মক টেষ্ট হয় তাত কুইজ এই সকলো বিলাক আপোনালোকে তাত পাব সকলো সাবজেক্টৰ কাৰণে যিমানবোৰ এক্সামৰ যিখন সিলেবাস আছে কমপ্লিট সিলেবাস এতিয়া আমাৰ যিখন নিউজ পেপাৰ বুলি ক'লে গুটেইখিনি কথা জনাৰ আগতে আমাৰ নিউজ পেপাৰ হক বা যি ম্যাগাজিন হক নিউজ পেপাৰ মানে এনেকুৱা নহয় যে তাত অকল নিউজৰ কথা থাকিব আমি নিউজ পেপাৰ কিয় ইউজ কৰো আমাৰ কিবাৰ কথা এটা আমি বেলেগক জনাবলৈ গুটেই ডাঙৰ এটা প্ল্যাটফৰ্মত জনাবলৈ হক বা মানুহক সজাগ কৰিবলৈ হক বা কোনটো পৃথিৱীৰ কোনটো সুকত কি কথা হৈ আছে হেবোৰ জানিবলৈ হক বা আমাৰ ভাষা সাহিত্যৰ চৰ্চাৰ কাৰণে আমি নিউজ পেপাৰ বা ম্যাগাজিন আমি ইউজ কৰো এনেকুৱা নহয় যে তাত অকল নিউজে থাকিব সো 1846 ৰ পৰা আমাৰ আৰম্ভ হৈছে এতিয়া আমি ডিসকাস কৰিম যে কেনেকৈ বস্তুটো আমাৰ লাহে লাহে তেওঁলোকে গঢ় লৈ উঠি বৰ্তমানৰ পজিশন পাইছেহি এইটো হৈছে ইন্ট্ৰোডাকশন দা হিষ্টৰী অফ আসামিজ নিউজপেপাৰ 150 বছৰ পুৰণা হয় 150 বছৰ পৰা আমি 1846 ৰ পৰা আমি যদি চাও তেতিয়াৰ পৰা চলি আহিছে দা হিষ্টৰী অফ ডেভেলপমেন্ট অফ আসাম লিটাৰেচাৰ ইজ অলসো ডিপেন্ডেন্ট নিউজপেপাৰ টু সাম এক্সটেন্ট দা আমেৰিকান বাপটিষ্ট এটা কি হৈ গল সক নিউজপেপাৰ এখন আমি অকল লিখিলে নহব বা অকল আমি হেতু কৰিবলৈ আমাক কি লাগিব প্ৰিন্টিং প্ৰেছ এটা লাগিব নিউজপেপাৰ আমাক কি লাগিব প্ৰথমে নিউজপেপাৰ কোনোবাই লিখিব লাগিব তেনেকুৱা মানুহ লাগিব তাৰ পিছত হে বস্তুটো প্ৰিন্ট কৰিবলৈ আমাক এটা প্ৰেছ লাগিব নিউজপেপাৰ এনেকুৱা নহয় যে আমি সৰু প্ৰিন্টাৰ এটা প্ৰেছ কৰি মানে প্ৰিন্ট কৰি দিম আমাক ডাঙৰ হিচাপে এটা প্ৰিন্টাৰ প্ৰেছ লাগিব হেতু প্ৰেছ বুলি কোৱা হয় সো হেতু কেতিয়া ষ্টাৰ্ট হ'ল যেতিয়া আমেৰিকাৰ পৰা বাপটিষ্ট মিশনাৰীজ মানে হৈছে তেওঁলোকক পঠিয়া হৈছিল মেইনলি খ্ৰীষ্টিয়ান ধৰ্মটো কি কৰিবলৈ মানে তেওঁলোকক প্ৰচাৰ কৰিবলৈ পঠিয়া হৈছিল সো তেওঁলোকে কি কৰিলে এটা তেওঁলোকে নিজৰ কামৰ কাৰণে এটা প্ৰেছ মানে বনালে তাৰ পিছত হেই প্ৰেছটোতে আমি কি কৰিলো আমি নিউজপেপাৰ পাবলিশ কৰিবলৈ ষ্টাৰ্ট কৰিলো ভেৰিয়াছ নিউজপেপাৰ ইমাৰ্জড ইন ডিফাৰেন্ট টাইমছ অফ আসাম হিষ্ট্ৰী সো বিভিন্ন ধৰণৰ আমাৰ আসাম হিষ্ট্ৰীত মানে এটা টাইমলাইনত মাজে কি হৈ গল নিউজপেপাৰ আমাৰ আৰম্ভ হ'বলৈ ষ্টাৰ্ট কৰিলে দা ইমাৰ্জেন্স অফ দা ফাৰ্ষ্ট নিউজপেপাৰ অৰুণোদয় was the starting point of the newspaper revolution in Assam প্ৰথমতে কি ষ্টাৰ্ট হ'ল অৰুণোদয় এটো মই ৰাখিব অৰুণোদয় আমাৰ ফাৰ্ষ্ট ষ্টাৰ্ট হৈছে during the Assam revolution in the 80s there was a sudden surge in the number of newspaper in Assam তো মানে হে সময় সাপেক্ষে আমাৰ নতুন নিউজপেপাৰ আমাৰ ইভলভ হৈ আহি আছে ষ্টাৰ্ট হৈ আহি আছে এখিনি আমি সম্পূৰ্ণ আমি ডিসকাস কৰিম these newspapers conveyed the people's sentiments and the voice of the masses হেতু যি মই কলো যে কি ভাবিছে কোনোবা এজন ব্যক্তিয়ে কি ভাবিছে দেখখনক কেনেকৈ সজাগ কৰিব পাৰো যে কোনোবা এটা বিষয় লৈ আমি কি ভাবিছো সেই ভাবধাৰাটো আমি যদি জনসাধাৰণৰ মাজত আমি যদি পাবলিশ বা আমি তেওঁলোকক জনাবলৈ হয় আমি নিউজপেপাৰ মাধ্যমটো ইউজ কৰো বৰ্তমানটো টিভি আহিলে সোশ্যাল মিডিয়া আহিলে আগতে ফাৰ্ষ্টত কি আছিল আমাৰ নিউজপেপাৰ বা ম্যাগাজিন বিলাক আছিল এতিয়া কথাটো হ'ল যে আপোনালোকে এটো ইংলিছত আছে আৰু আপোনালোকে আসামিজত যদি কাৰবাক দৰকাৰ হয় ইয়াত আসামিজতো লিখা আছে সম্পূৰ্ণ পিডিএফ আপোনালোকে টেলিগ্ৰাম চেনেলত পাব আৰু অসমীয়াত কাৰবাৰ যদি দিগদাৰ হয় মই কিছুমান বস্তু অসমীয়াটো আপোনালোকক কৈ দিম এতিয়া এইটো আছিল ইন্ট্ৰোডাকশন এতিয়া আমি আহিছো মেইন কনটেক্সটলৈ যেটো হৈছে আমাৰ অৰুণোদয় এখন হৈছে আমাৰ অৰুণোদয় The publication of Arunodaya was no doubt the greatest contribution of American Baptist missionaries towards Assamese society. The Arunodaya newspaper started circulating in Assam 1846 ত start হল তাৰ পিছত তাৰ ফাৰ্ষ্ট এডিটৰ আছিল ডক্টৰ নাথন ব্ৰাউন এই দুটা মই ৰাখিব আমাক কোৱেশ্চনত প্ৰায় সোধে ডক্টৰ নাথন ব্ৰাউন এডিটৰ আছিল ফাৰ্ষ্ট এডিটৰ Arunodaya was the first published from Sibsagar Mission Press korpora press hoisile Sibsagar pa teo hetu start hoisile in a time where the Assamese society and culture was in an immense threat of extinction Arunodaya acted as a guiding light for Assamese literature এতিয়া সাহিত্য আগতে কি হৈছিল ইয়াত মেইনলি প্ৰথমে সাহিত্যত ফোকাস কৰা হল যে সাহিত্যত হেতু টাইমত কি হৈছিল সাহিত্যটো আমাৰ এনেকে লো হৈ আহি আছিল সো অৰুণোদয়খনে কি কৰিলে এই বস্তুটো উঠাবলৈ অলপ হেল্প কৰিলে বহুত ধৰণে হেল্প কৰিলে তাত তেওঁলোকে বিভিন্ন কথা লিখিলে ভাষা সাহিত্যৰ বিষয় লিখিলে From 1861, Arunodaya became Arunodaya. এতিয়া হেমচন্দ্ৰ বৰুৱাৰ যি শব্দৰ যি নতুন সংজ্ঞাৰ মতে কি হল অৰুণোদয় বস্তুটো চেঞ্জ হল আৰু
I to Y হৈ গ'ল the publication was অৰুণোদয় became irregular 1882 মানে 2 পৰা কি হৈ গ'ল irregular হৈ গ'ল আৰু 1883 হেতু কি হৈ গ'ল ফাইনালি কমপ্লিটলি শাট ডাউন এখন বন্ধ হৈ গ'ল 1883 তাৰ পিছত এটো অসমীয়া তাৰ পিছত আহিছে কন্টেম্পৰেৰী নিউজপেপাৰ্স এণ্ড মেগাজিনছ অফ অৰুণোদয় এতিয়া অৰুণোদয় সমসাময়িকভাৱে কি আৰু নিউজপেপাৰ চলি আহিছিল আমি হেতু চাম In 1871, following the model of Arunodoy, a monthly newspaper Assam Bilashini start hole 1871 was published from Majuli par start hoisile. The first Assamese weekly newspaper Assam Mihir etu morakhibo 1871 ot ki start hole 1871 ot amar start hole jikhon amar অসম বিলাসিনী বা আসাম বিলাসিনী তাৰ পিছত আসাম মিহি ষ্টাৰ্ট হল আসাম মিহিখন হৈছে আসামিজ উইকলি নিউজপেপাৰ তাৰমানে প্ৰত্যেক এসপ্তাহত 1 উইকত এখন ওলায় এসপ্তাহত প্ৰত্যেক সপ্তাহে ওলায় সাপ্তাহিক বুলি আমি যিখন কওঁ আসাম মিহিৰখন পাব্লিছ হ'ল 1872 ক'ৰ পৰা পাব্লিছ হ'ল এই কোৱেশ্যনটো আহে যে ক'ৰ পৰা পাব্লিছ হৈছিলে গুৱাহাটীৰ পৰা পাব্লিছ হৈছিলে ফ্ৰম দ্য 1882 আৰু 1885 লৈকে বেচিক্যালি এখন 1882 ষ্টাৰ্ট হৈছিলে যিখন হৈছে আমাৰ নামটো আসাম নিউজ এখন শেষ হৈছিলে 1885 ত একচুৱেলি এইটো টাইম লাইনৰ ভিতৰত আছিলে আসাম নিউজ ষ্টাৰ্ট হ'ল another newspaper is worthy mention Assam News আৰু আসাম নিউজৰ যি ফাৰ্ষ্ট এডিটৰ আছিলে হেজন হৈছে হেমচন্দ্ৰ বৰুৱা of this paper which was published in both Assamese and English language এখন দুইটা মিডিয়ামতে আছিলে Assamese আৰু English যিখন Assam News the use of বাতৰি কাকত in Assamese এতিয়া প্ৰথমে আমি ইউজ কৰি আছিলো কি ইংলিছ নিউজপেপাৰ কাৰণে আমি ইউজ কৰি আছিলো ইংলিছ নিউজপেপাৰ ওয়াৰ্ডটো তাৰ পিছত আমি ইউজ কৰিলো কি যে বাতৰি কাকত শব্দটো ইউজ কৰিব আৰম্ভ কৰিলো বাতৰি কাকত কেতিয়া আৰম্ভ কৰিলো যেতিয়াৰ পৰা আমাৰ আসাম নিউজ পেপাৰখন ওলালে তাৰ তেতিয়াৰ পৰা এই যে এডিটৰ কোন ক'ৰ পৰা পাব্লিছ হৈছিলে কিমান ইয়াৰত পাব্লিছ হৈছিলে সেই সকলোবোৰ বহুত ইম্পৰ্টেন্ট আৰু লাষ্টৰ ফালে যিখিনি আমাৰ শেষৰ ফালে আমি ডিসকাস কৰিম 1980 ফালে সেইখিনি যিমানখিনি আমি ডিসকাস কৰিম বহুত ইম্পৰ্টেন্ট লাষ্টৰ ফালে আছে আপোনালোকে ভিডিওটো একেবাৰে আমি একদম শেষলৈকে চাব এটো হৈছে আসাম মিহিৰৰ অসম মিহিৰ বুলি কোৱা হয় 1872 ষ্টাৰ্ট হৈছিলে তাৰ পিছত অসম নিউজ বা আসাম নিউজ এতিয়া আমি আহিছো যি আমাৰ নিউজপেপাৰ ষ্টাৰ্ট হ'ল After Arunodoy, another newspaper started a new era in Assam newspaper history. The Nationalist newspaper published from Guwahati is Assam. Assam বুলি এখন অসম actually অসম বুলি ইংলিছত অসম হ'ব. So it start হল 1894 ত. ক'ৰ পৰা start হল গুৱাহাটীৰ পৰা. Another newspaper worthy of mention is an English weekly time of Assam published from Dibrugarh. ক'ৰ পৰা publish হল ডিব্ৰুগড়ৰ পৰা publish হল সেইখনৰ নামটো হৈছে কি Times of Assam. টাইমছ অফ আসাম হেখন আছিলে ইংলিছ উইকলি তাৰ মানে ইংলিছ নিউজপেপাৰ আছিলে আৰু প্ৰত্যেক 1 উইকত এখন পাব্লিছ হয় ইন 1995 উইথ ৰাধানাথ চংকাকতি এজ এন এডিটৰ ৰাধানাথ চংকাকতি কি আছিলে এডিটৰ আছিলে ফাৰ্ষ্ট এডিটৰ কোনখনৰ টাইমছ অফ আসাম মেনি এষ্টাব্লিছ আসামিজ জাৰ্নালিষ্ট লাইক নীলমণি ফুকন লক্ষ্মীনাথ বেজবৰুৱা কেদাৰনাথ গোস্বামী শংকৰ প্ৰসাদ দত্ত ষ্টাৰ্টেড দেয়াৰ কেৰিয়াৰ সো এইখনৰ পৰাই তেওঁলোকে কি কৰিলে টাইমছ অফ আসামৰ পৰাই এই বিভিন্ন যি আমাৰ বিশিষ্ট ব্যক্তি আছে তেওঁলোকে কি কৰিলে তেওঁলোকৰ নিজৰ কেৰিয়াৰটো তেওঁলোকে লিখনি ষ্টাৰ্ট কৰিলে তাৰ পৰাই তেওঁলোকৰ কেৰিয়াৰটো কি হ'ল বাঢ়িলে টাইমছ অফ আসামৰ পৰা তেওঁলোকে ষ্টাৰ্ট কৰিলে যিখন আৰম্ভ হৈছিল 1895 ৰ পৰা বাতৰি কাকতৰ যুগৰ আৰম্ভণি এটো যে অসমীয়া টাইমছ অফ আসাম আৰু তেওঁলোকে এটো ষ্টাৰ্ট কৰিলে যিখন আমি অসম বুলি এখন আছিলে 1894 ত অসম হ'ল তাৰ পিছত ইংলিছ এখন ষ্টাৰ্ট হ'ল টাইমছ অফ আসাম জোনাকি এজৰ পৰা আমি আৰম্ভ কৰিছো দা এপিয়াৰেন্স অফ জোনাকি ইজ এ ভেৰি সিগনিফিকেন্ট ইভেন্ট ইন হিষ্ট্ৰী অফ আসামিজ নিউজপেপাৰ এণ্ড জাৰ্নেল দা অসমীয়া ভাষা উন্নতি সাধনী সভা এটো আপোনালোকে গম পায় তাৰ পিছত এখন অসম সাহিত্য সভা হ'ব অসমীয়া ভাষা উন্নতি সাধনী সভা আৰু এইখন পাব্লিছ কৰিছিলে তেওঁলোকে পাব্লিছ কৰিছিলে যিখন জোনাকিখন তেওঁলোকে পাব্লিছ কৰিলে কিন্তু তেতিয়া এজ এ মেগাজিন পাব্লিছ হোৱা নাছিলে এজ এ কি হৈ গ'ল তেওঁলোকৰ মেনিফেষ্টো হিচাপে পাব্লিছ হ'ল তাৰ মানে এটা যেতিয়া এছ'চিয়েশ্যন থাকে এটা যেতিয়া সংগঠন থাকে সেই সংগঠনটোৱে কি কৰিব তেওঁলোকৰ মোটিভ কি তেওঁলোকৰ ইন্টেনশন কি তেওঁলোকৰ লক্ষ্য কি হয়নে এই সকলোবিলাক তেওঁলোকে এখন কাগজত লিখে আৰু সেইখনৰ তেওঁলোকে নাম দিলে জোনাকি হয়নে আৰু সেই জোনাকিখনে হৈছে ফাৰ্ষ্ট আমাৰ যিখন মেগাজিনখন আমাৰ 1889 ত মানে ষ্টাৰ্ট হ'ল এই জোনাকিখন প্ৰথমতে মেগাজিন হিচাপে নাছিলে তেওঁলোকে এজ এ তেওঁলোকৰ অসমীয়া ভাষা উন্নতি সাধনী সভাৰ মেনিফেষ্টো হিচাপে তেওঁলোকে পাব্লিছ কৰিলে কলকাতাৰ পৰা আৰু তাৰ যিজন এডিটৰ আছিলে ফাৰ্ষ্ট চন্দ্ৰ কুমাৰ আগৰৱালা আছিলে other personalities who contributed to this newspaper in the form of articles and other literature were লক্ষ্মীনাথ বেজবৰুৱা আছিলে আৰু হেমচন্দ্ৰ গোস্বামী সো লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামীও তাত লিখনি আগবঢ়াইছে চন্দ্ৰ কুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা এণ্ড হেমচন্দ্ৰ গোস্বামী were the trio of জোনাকি এজ আমি তেওঁলোকক কি বুলি কওঁ জোনাকি এজৰ ট্ৰাইও বুলি কওঁ চন্দ্ৰ কুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা হেমচন্দ্ৰ গোস্বামী এটো মন ৰাখিব আহিব পাৰে
who helped Assamese literature to grow immensely. So তেওঁলোকৰ ইমানবোৰ অৱদানৰ ফলতে আমাৰ আসামিজ যি এতিয়া বৰ্তমানৰ যি ভাষা সাহিত্য আছে বৰ্তমানৰ ষ্টেজ পাইছেহি সো এইবিলাক নিউজ পেপাৰ হওক মেগাজিন হওক কিমান এটা ডাঙৰ এটা তেওঁলোকে বৰঙনি আগবঢ়াইছে আমি ভাবিব পাৰো এটো হৈছে আমাৰ জোনাকী অসমীয়াত other journals and newspaper post জোনাকী এজ তাৰমানে জোনাকী এজৰ পাছত জোনাকীখন ওলোৱাৰ পাছত কি হ'ল তাৰ পিছত আমাৰ নিউজ পেপাৰবোৰ কি হ'ল এ মান্থলি মেগাজিন আবাহন ষ্টাৰ্ট হ'ল 1929 ত কলকাতাৰ পৰা জামিনদাৰ নাগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে ষ্টাৰ্ট কৰিছিলে তেওঁলোকে মানে তেওঁ সহায় সহযোগিতা আগবঢ়াইছিলে তেওঁৰ দ্বাৰা এখন ষ্টাৰ্ট হ'ল কিন্তু এডিটৰ কোন আছিলে দীননাথ শৰ্মা আছিলে এটো মনত ৰাখিব এডিটৰ কোন আছিলে দীননাথ শৰ্মা এখন নাম হৈছে আবাহন বহুত ইম্পৰ্টেন্ট আনাদাৰ মেগাজিন জয়ন্তী পাবলিছ হৈছিলে ফাৰ্ষ্ট হাফ অফ ইজ 20th century উইথ ৰঘুনাথ চৌধুৰী এজ ইজ এডিটৰ জয়ন্তী ষ্টাৰ্ট হ'ল জয়ন্তী ষ্টাৰ্ট হোৱাৰ পিছত আমি এক্সাক্ট ডেটটো নাজানো জয়ন্তী ষ্টাৰ্ট হোৱাৰ পিছত তেওঁৰ যি এডিটৰ আছিলে সেইজনৰ নামটো হৈছে ৰঘুনাথ চৌধুৰী ইজ worthy of mention ৰঘুনাথ চৌধুৰী আমি আৰু কি বুলি জানো আপোনালোকে ক'ব পাৰিবনে এ নিউ চেপ্টাৰ was added in the history of Assamese newspaper with the publication of দৈনিক বাতৰি মানে প্ৰত্যেক ডেইলি যিটো আমি বাতৰি আমি পাবলিছ কৰিম যিখনত সেইখনৰ নামটো হৈছে আমাৰ দৈনিক বাতৰি The first Assamese daily in 1935 প্ৰথম অসমীয়া ডেইলি মানে প্ৰত্যেক দিনে যিখন পাবলিছ হ'ব অসমীয়াত হেখন হৈছে কি দৈনিক বাতৰি আৰু হেখন পাবলিছ হৈছিলে 1935 ত নীলমণি ফুকন ইজ ফাৰ্ষ্ট এডিটৰ আছিলে নীলমণি ফুকন and was published from যোৰহাট কোৰপাৰ পাবলিছ হৈছিলে এডিটৰ কোন আছিলে হেতু মই অলৰেডি কৈছো যে যোৰহাট আৰু নীলমণি ফুকন এডিটৰ আছিলে 1939 ত আসাম ট্ৰিবিউন আহিলে আসাম ট্ৰিবিউন অহাৰ ফলত আসাম ট্ৰিবিউন কোনে ষ্টাৰ্ট কৰিলে ৰাধা গোবিন্দ বৰুৱা আপোনালোকে ক'ব পাৰিবনে আসাম ট্ৰিবিউনৰ বৰ্তমান এডিটৰ কোন হয় আৰু ৰাধা গোবিন্দ বৰুৱাক আমি লায়ন মেন বুলি জানো কি বুলি জানো লায়ন মেন বুলি জানো এটো মন ৰাখিব বহুত ইম্পৰ্টেন্ট আসাম ট্ৰিবিউন যেহেতু এখন বৰ্তমানো চলি আছে আমি এখনে বৰ্তমান পঢ়ো তাৰপিছত জোনাকী এজ আপোনালোকে কমেন্টত ক'বচোন ইয়াৰ ভিতৰত আপোনালোকে কি পঢ়িছে কমেন্টত ক'ব কিমান এতিয়া আমি আহিছো বিস্ময় এই বিস্ময়খন বহুত ইম্পৰ্টেন্ট বিস্ময়খন বহুত আগতে ষ্টাৰ্ট হৈছিলে আদাৰ জাৰ্নেলছ এণ্ড নিউজপেপাৰ্ছ পোষ্ট জোনাকী এজ ৰামধেনু ৱাজ আনাদাৰ জাৰ্নেল অফ আসাম হুইচ ৱাজ পাবলিছ 1951 ত ৰামধেনু ষ্টাৰ্ট হ'ল বিস্ময় ষ্টাৰ্ট হ'ল ৱাজ আনাদাৰ মেগাজিন হুইচ প্ৰভাইডেড এন এণ্টায়াৰ নিউ টেষ্ট অফ আসামিজ লিটাৰেচাৰ বিস্ময়ত বহুত ধৰণৰ কথা বহুত ধৰণৰ লেখনি আপোনালোকে যদি পঢ়িছে সৰুতে যদি দেখিছে to its readers Shashi Fukan was his first editor Shashi Fukan first asile aru bortomano Shashi Fukan asile it was published 1969 Bismoy is the one and only Assamese magazine which completed 50 বছৰ কমপ্লিট কৰিলে তাৰমানে গোল্ডেন জুবিলি হল of its publication Shashi Fukan the first editor of the magazine is the editor of this magazine till date bortomano teo কি হয় এডিটৰ হয় making him the editor for the longest term teo longest termৰ কাৰণে কোনোবা এখন Assamese magazine-ত কি আছে এডিটৰ হিচাপে আছে আৰু হেখন হৈছে কি বিস্ময় এইখন বিস্ময় এয়া হৈছে অসমীয়াত আপোনালোকে অসমীয়াত চাই ল'ব এতিয়া নিউজ পেপাৰ্ছ এণ্ড মেগাজিনছ অফ প্ৰেজেণ্ট টাইমছ বৰ্তমানৰ কাৰণে আমি কিখিনি ইম্পৰ্টেণ্ট আমি সেইটো চাওঁ বা বৰ্তমানত কি চলি আছে জনমভূমি আমি এখন বহুত পপুলাৰ সাপ্তাহিক জনভূমি ষ্টাৰ্ট হ'ল প্ৰথমতে মানে সপ্তাহত এখন ষ্টাৰ্ট হৈছিলে এন আছামিজ উইকলি মেগাজিন ৱাজ পাব্লিছ ফ্ৰম যোৰহাটৰ পৰা পাব্লিছ হৈছিলে 10th March 1947 ত যেতিয়া আমাৰ দেশ স্বাধীন হ'ল 10 মাৰ্চ দেশ স্বাধীন হোৱাৰ আমাৰ আগতেই অলপ আগত তাৰপিছত দিস ইজ দ্য ওল্ডেষ্ট নিউজ পেপাৰ হুইচ ইজ ইন চাৰ্কুলেশ্যন টিল ডেট এইখন আছে ওল্ড ডেট বৰ্তমান এখন চলি আছে সাপ্তাহিক জনভূমি আপোনালোকে পঢ়িছেনে আপোনালোকে চাব ইট ৱাজ ফাৰ্ষ্ট পাব্লিছ ফ্ৰম দৰ্পণ প্ৰেছ ইন যোৰহাটৰ পৰা ষ্টাৰ্ট হৈছিলে দৰ্পণ প্ৰেছ বুলি এটা প্ৰেছ আছিলে তাৰ পৰা ষ্টাৰ্ট হৈছিলে দ্য ফাৰ্ষ্ট এডিটৰ কোন আছিলে দুলাল চন্দ্ৰ বৰুৱা some popular sections of this newspaper are মইনা মেল আছিলে মহিলা মেল এতিয়া মইনা মেল যে থাকে তাৰ মানে সেই সেকশনটোত এই পেপাৰখন সাপোজ এটো মইনা মেল সো ইয়াত কি হ'ব অকল মইনাসকলৰ কাৰণে বা শিশুসকলৰ কাৰণে যিখিনি হাদু থাকিব তাত কিছুমান ছবি থাকিব কিছুমান ড্ৰয়িং কম্পিটিশনৰ ৰিজাল্ট থাকিব কিছুমান কবিতা থাকিব সো হেবিলাক বস্তু থাকে আৰু সৰু ল'ৰা ছোৱালীও ইয়াত লিখনি আগবঢ়ায় তাৰপিছত মহিলা মেল হেতু মহিলাসকলৰ থাকিব মহিলা ওমেন এম্পাৱাৰ্ড মানে ওমেন এম্পাৱাৰমেন্ট কেনেকৈ হয় মহিলাসকলক কেনেকৈ আৰু সজাগ কৰিব পাৰি মহিলাৰ এডুকেশ্যনৰ কথা এই সকলোখিনি কথা সেই সেকশনটোত থাকিব তো সেকশন ওয়াইজ থাকে নিউজ পেপাৰ বিলাক আজিকালি সেকশন ওয়াইজ থাকে সিটি থাকিব তাৰপিছত আপোনালোকৰ ইন্টাৰনেশ্যনেল থাকিব নেশ্যনেল থাকিব It is the first Assamese newspaper to celebrate Golden Jubilee. এখনে প্ৰথম অসমীয়া নিউজপেপাৰ আছিল যিখনে গোল্ডেন জুবিলি সেলিব্ৰেট কৰিলে তাৰমানে আমাৰ 50 ইয়াৰ্স কমপ্লিট কৰিলে জনমভূমি তাৰপিছত আমি আহিছো অসম বাণী এখন আছে অসম বাণী ইজ এ উইকলি নিউজপেপাৰ পাবলিছড ফ্ৰম গুৱাহাটীৰ পৰা পাবলিছ হৈছিলে আৰু উইকলি নিউজপেপাৰ আছিলে ইট ৱাজ পাবলিছড বাই দ্য আসাম ট্ৰিবিউন গ্ৰুপ আসাম ট্ৰিবিউনৰ যিটো গ্ৰুপ হয় তেওঁলোকে এখন একচুৱেলি পাবলিছ কৰিছিলে যিখন আছে অসম বাণী 1 জুলাই 1955 ত তেওঁলোকে ষ্টাৰ্ট কৰিলে সতীশ চন্দ্ৰ কাকতি তেওঁলোকৰ ফাউণ্ডাৰ আৰু এডিটৰ আছিলে মানে তেওঁৱে এখন ফাউণ্ডাৰ হয় আৰু তেওঁৱে বনাইছিলে এখন আৰু তেওঁৱে কি কৰিছিলে তেওঁ এডিটৰে আছিলে ফাৰ্ষ্ট
Some popular sections of this newspaper যেনেকৈ মই ক'লো section wise আছিলে কথা চহকী ভলভলিয়াৰ কথাৰ সাগৰ মইনা পাৰিজাত চৰা আৰু খেলপথাৰ পৰা এইবিলাক মানে আছিলে সো এইবিলাকত বেলেগ বেলেগ আমাৰ মানে সেকশন ওয়াইজ যেনেকৈ আমাৰ চেপ্টাৰ ওয়াইজ বুলি আমি ক'ব পাৰো এই হৈছে অসম বাণী আমাৰ অসম ট্ৰিবিউন গোটে এটো আমাৰ পাবলিশ কৰিলে 1955 ৰ 1 জুলাইত এখন হৈছে অসম বাণী দৈনিক অসম এতিয়া আমি আহিছো এখন হৈছে আমাৰ দৈনিক অসম এ ভেৰি সিগনিফিকেন্ট আসামিজ ডেইলি দৈনিক অসম ওয়াজ পাবলিশড ফ্ৰম 4 আগষ্ট 1965 ৰ 4 আগষ্টত স্টাৰ্ট হৈছে দেখিছেনে আমি টাইমলাইনটো কেনেকৈ আগবাঢ়ি গৈ আছো আমি বৰ্তমান সময়ৰ ফালে আমি আগবাঢ়ি গৈ আছো আমাৰ এটা ভাৰত স্বাধীন হৈ গল তাৰ পিছত আমি আগবাঢ়িছো The founder editor of this newspaper was Kritinath Hazarika. তেওঁ কোন আছিল প্ৰথমজন এডিটৰ কোন আছিল Kritinath Hazarika. This newspaper played an important role in the identification and deportation of foreign nationals during the Assam agitation in the 80s. So এখনে important role কৰিলে আমাৰ তেতিয়া অসম আন্দোলন কিবা কিবি হৈছিল সো হেতু টাইমত এখনে বহুত হেল্প কৰিলে বা আমাৰ অসমৰ কথা আমি কেনেকৈ বাহিৰত জনাও বা বাহিৰৰ কথা আমি কেনেকৈ অসমৰ মানুহক জনাও সেই বস্তুখিনি ইয়াত গুৰুত্ব দিয়া হৈছিল It was one of the few newspapers to receive censorship in 1980 so censorship মানে হৈছে যি আমাৰ মুভি হক যি আমাৰ ম্যাগাজিন হক বা আমাৰ নিউজ হক তাত মানে কিছুমান বা মানে হিংসাত্মক বস্তু দেখাব নোৱাৰে তো তাৰ কাৰণে সেন্সৰশিপ লাগে সো হেতু তেওঁলোকে পাইছিলে বাই দা ষ্টেট গভৰ্ণমেণ্ট অফ আসাম আন্ডাৰ প্ৰভিজন অফ দা আসাম স্পেশাল পাৱাৰ ল এটা ল এটা আছে আৰু তাৰ আন্ডাৰত কি দিয়া হয় সেন্সৰশিপ দিয়া হয় এয়া হৈছে অসমত আসাম স্পেশাল পাৱাৰ আৰু এটো সেন্সৰশিপ এটো হৈছে আমাৰ 1965 ৰ 4 আগষ্ট তাৰিখে এখন ষ্টাৰ্ট হৈছিল অগ্ৰদূত এখনৰ হৈছে আপোনালোকে পঢ়িছে অগ্ৰদূত ইজ এন ইম্পৰ্টেন্ট নিউজপেপাৰ অফ দা 70s মানে 1970s ৰ কথা কৈছে কনকসেন ডেকা ইজ দা proprietor and editor of the newspaper so connection deka ki asile tar first editor asile it was published as a fortnightly from mongoldoy to tekor start hol mongoldoy par start hol February 1 tarikh 1971 or pra then from 1973 ki hol it was published from a bi-weekly from Guwahati bi-weekly mane weekot dukhon publish hobo aru ekhon next ko pa hile Guwahati prothome publish hoisile kod mongoldoy প্ৰথমে মঙ্গলদৈত হল তাৰপিছত দেন গুৱাহাটীৰ পৰা কৰিলে মঙ্গলদৈৰ পৰা হতে উইকলি এখনে আছিল কিন্তু গুৱাহাটীৰ পৰা কৰোতে উইকলি দুখন কৰিলে অগ্ৰদূত was also among the newspapers to receive censorship in 1980 from the state government এইখনে কি পাইছিলে censorship পাইছিলে তাৰমানে হিংসাত্মক হওক বা অকমান ভয়ানক বস্তু নিউজ তেওঁলোকে দিব পাৰিব অগ্ৰদূত এখন আছে আমাৰ অগ্ৰদূত দৈনিক জনমভূমি এতিয়া আমি আহিছো দৈনিক জনমভূমি সবেই নামটো শুনিছে বৰ্তমান চলি আছে দৈনিক জনমভূমি is regarded as one of the important daily newspapers of Assam it was first published from Jorhat প্ৰথমতে জোৰহাটৰ পৰা পাবলিশ হল 1st June 1972 পৰা কনক চন্দ্ৰ শৰ্মা was the first editor of this daily কোন আসলে প্ৰথম কনক চন্দ্ৰ শৰ্মা মনত ৰাখিব বহুত important from the beginning of this newspaper has been considered as the voice of the upper Assam so mainly এখন upper Assam আমাৰ পপুলাৰ হয় so এখন upper Assamৰ ভয়েস বুলি কোৱা হয় তাৰ মানে upper Assame কি ভাবিছে কি কৈছে হেতুৰ ভয়েস বুলি কোৱা হয় কাৰণ তাৰ লিখনটো আমি ক'ত পাবলিশ কৰো ইয়াত due to its bold and independent opinions this newspaper has raised government eyebrows many times তাৰ মানে ইয়াত কোনো প্ৰেছাৰ নিদিয়ে কাৰো প্ৰেছাৰ ইয়াত তেনেকৈ লিখে যে কাৰোবাৰ ভালো মানে কাৰোবাক ভাল বুজাবলৈ যি ভাবে যিটো হসা হয় প্ৰকৃত বস্তুটো ইয়াত লিখা হয় সেই কাৰণে ইয়াত কোৱা হৈছে যে ইন্ডিপেন্ডেন্ট অপিনিয়ন ইন ফ্যাক্ট দা এডিটৰ হেজ বিন এৰেষ্টেড মোৰ দেন ওয়ান্স সো হেতু কাৰণে কি কৰা হৈছে এডিটৰক এৰেষ্ট কৰিবলগীয়া এনেকুৱা পৰ্যায়ও পাইছেগে হয়নে কাৰণ ইয়াত কাৰো প্ৰেছাৰ নিলিখে যিটো হসা হেতু লিখে বা যিটো কৰিব লাগে হেতু আমি ইয়াত ডাইৰেক্টলি প্ৰকাশ কৰি দিয়ে যাতে জনসাধাৰণ আৰু সজাগ হ'ব পাৰে দৈনিক জনভূমি এটো অসমীয়া 1972 ৰ 1 জুন তাৰিখে ষ্টাৰ্ট হৈছিল কনক চন্দ্ৰ শৰ্মা ফাৰ্স্ট এডিটৰ আছিল মনত ৰাখিব নেক্সট দা সেন্টিনেল এখনো বহুত পপুলাৰ হয় সেন্টিনেল বুলি এটা ওয়েবসাইট আছে আপোনালোকে চাব সবৰে ওয়েবসাইট আছে দা সেন্টিনেল ইজ ওয়ান অফ দা ফ্ৰন্ট ৰানিং নিউজপেপাৰ্স অফ আসাম ইন প্ৰেজেন্ট টাইমছ দা সেন্টিনেল ইজ ওয়ান অফ দা ফ্ৰন্ট ৰানিং তাৰ মানে বৰ্তমান এখন ইংলিছ নিউজপেপাৰ হিচাপত আমি যদি চাওঁ সেন্টিনেলখন বহুত ভাল ইট ওয়াজ ফাৰ্স্ট পাবলিশড ফ্ৰম 13 এপ্ৰিল 1983 13 এপ্ৰিলৰ 1983 ৰ পৰা ষ্টাৰ্ট হৈছিল ধীৰেন্দ্ৰনাথ বেজবৰুৱা কি আছিল ফাৰ্স্ট এডিটৰ আছিল it was এটো বহুত ইম্পৰ্টেন্ট it is published from the omega printers and publishers omega printers published কৰিলে আৰু publishers গুৱাহাটীৰ পৰা পাবলিশ হল The Omega Printers Group created history by printing a foreign version of the Sentinel and Azir Okham start কৰিলে আৰু foreign version এখন তেওঁলোকে start কৰিছিলে হেখন Sentinelৰ মানে এইখনে আৰু কিন্তু এইখনৰ foreign version এটা start কৰিছিলে যাতে বেলেগ মানুহেও পঢ়িব পাৰে named as Home Link বুলি তেওঁলোকে এখন বেলেগ পাবলিশ কৰিছিলে for the people of the northeast and foreign countries মানে বাহিৰৰ কান্ট্ৰি আৰু নৰ্থ ইষ্টৰ কাৰণে যাতে এখন নৰ্থ ইষ্টৰ মানুহেও যাতে পঢ়িব পাৰে তাৰ কাৰণে এখন এনেকুৱা ভাবে বনোৱা হৈছে
সো এতিয়াও যদি আপোনালোকে এখন যদি চাই ইয়াত আমি নৰ্থ ইষ্টৰ সেকশন আমি দেখিম বা আমি সকলো ধৰণৰ সেকশন এখনো পোৱা যায় সকলো ধৰণৰ মানুহে এখন পঢ়িব পাৰে মানে সকলো জেগাৰ হাদিনখন আপোনালোকে হয়তো দেখিছে ইট ইজ এন ইম্পৰ্টেণ্ট উইকলি নিউজ পেপাৰ অফ আছাম বহুত ইম্পৰ্টেণ্ট হয় 6 জানুৱাৰী 1989ত এখন ফাৰ্ষ্ট ৰেগুলাৰ ইছ্যু হৈছিলে মানে ফাৰ্ষ্ট ষ্টাৰ্ট হৈছিলে ৰেগুলাৰলি অজিত কুমাৰ ভূঞা কি আছিলে টুক চাৰ্জেছ এডিটৰ সো এডিটৰ কোন আছিলে অজিত কুমাৰ ভূঞা ফাৰ্ষ্ট এডিটৰ যেতিয়া মই এডিটৰৰ কথা কৈছোঁ ইয়াত ডেট মিন্স ফাৰ্ষ্ট এডিটৰ This newspaper played an important role in publishing important news on political and regional news of Assam. So, etu ji tholowa amar news ase hekhiniu amar koa hoy ba political issue kiba hoise ni hebur kotha koa hoy. Sadin is also known as publishing a political satire. The current editor of Sadin is বৰ্তমান কোন হয় অনুৰাধা শৰ্মা পূজাৰী কি হয় এখনৰ বৰ্তমান এডিটৰ এতিয়া এইবিলাক যে মই কৈ গৈ আছো যে আমি কিয় বস্তুটো কেনেকৈ ইভলভ হৈছে কাহিনী যে কৈ আছো যে কি লিখা হৈছিলে এইবোৰ আপোনালোকক মনত ৰাখিবলৈ সহায় কৰিব এইবিলাক আমাৰ অসমীয়াত আছে আপোনালোকে চাই ল'ব 1989 ৰ 6 জানুৱাৰী তাৰিখে এখন পাব্লিছ হৈছিলে প্ৰান্তিক এখন আছে এখন মেগাজিন ইট ইজ এ সিগনিফিকেন্ট ফৰ্টনাইটলি নিউজ মেগাজিন অফ আসাম এখন নিউজ মেগাজিন হয় বা এখন মেগাজিন হয় ইট ওয়াজ ফাৰ্ষ্ট পাব্লিছ অন ডিসেম্বৰ 1 তাৰিখে 1981 ত পাব্লিছ হৈছিলে ভৱেন্দ্ৰনাথ শইকীয়া ফাৰ্ষ্ট এডিটৰ আছিলে চিফ এডিটৰ আছিলে ফাৰ্ষ্ট দ্য কাৰেণ্ট এডিটৰ অফ প্ৰান্তিক কোন হয় প্ৰদীপ বৰুৱা হয় মেনি ফেমাছ নভেলছ লাইক ভৱেন্দ্ৰনাথ শইকীয়া অন্তৰীপ জীৱন বৃত্ত was first published in the প্ৰান্তিক সো ভৱেন্দ্ৰনাথ শইকীয়াৰ কিছুমান লেখনি আছে নভেল আছে অন্তৰীপ এণ্ড জীৱন বৃত্ত হেবিলাক ফাৰ্ষ্ট ইয়াতে পাব্লিছ কৰা হৈছিলে সো আগতে যিমানবোৰ ডাঙৰ লিখনি আছিলে সো এইবিলাক চাব আপোনালোকে ক'ত পাব্লিছ কৰিব তেওঁলোকে ইণ্ডিভিজুৱেল বুক মানে উলিয়াব নোৱাৰিছিলে একচুৱেলি তেতিয়া তো সেইটো কাৰণে তেওঁলোকে কি কৰে এই মেগাজিনবিলাকত তেওঁলোকে নিজৰ লিখনি প্ৰকাশ কৰিছিলে এয়া প্ৰান্তিক অসমীয়াত নেক্সট অসমীয়া প্ৰতিদিন এখন অসমীয়া প্ৰতিদিন বহুত ফেমাছ ইট ইজ এ সিগনিফিকেন্ট আসামিজ ডেইলি লঞ্চ বাই হাদিন গ্ৰুপ যি হাদিন আমি পঢ়ি আহিলোঁ সেই হাদিন গ্ৰুপে এখন লঞ্চ কৰে বা পাব্লিছ কৰে ইট ৱাজ ফাৰ্ষ্ট ৰিলিজ ইন মাৰ্চ 3 তাৰিখ 1995ত ইট ফাউণ্ডাৰ এডিটৰ এণ্ড এক্সিকিউটিভ এডিটৰ্ছ ৱেৰ কোন আছিলে অজিত কুমাৰ ভূঞা আৰু পৰাগ কুমাৰ দাস হৈছে ইয়াত কৈ হৈছে এক্সিকিউটিভ এডিটৰ হয় আৰু ফাউণ্ডাৰ এডিটৰ কোন হয় অজিত কুমাৰ ভূঞা দিছ নিউজ পেপাৰ গেইন পপুলাৰিটি বিকজ অফ ইটছ open stance opposing the then Hiteswar Soikia government. That Hiteswar Soikia government asle তেওঁলোকে এইবিলাক অপোজ কৰিছিলে কিছুমান কথা পলিটিক্যাল ইস্যু দ্য সানডে ম্যাগাজিন নেমড সামধাৰ was published along with so আপোনালোকে চাব আমাৰ দেওবৰীয়া এখন এটা দৈনিক জনভূমিৰ লগতো দেওবাৰে এখন কিবা এখন আহে আৰু ইয়াতো আমাৰ দেওবৰীয়া এখন কিবা এখন দিছিলে সেইখনৰ নামটো হৈছে কি সামধাৰ along with its later placed by Sadin তো হাদিনৰ মানে হাদিনখন ৰিপ্লেস কৰি পেলাই এখন আহিছিলে সেইখনৰ নামটো হৈছে আমাৰ সামধাৰ নেক্সট এখন আছে অসমীয়াত নেক্সট আমি আহিছোঁ গৰিয়সী এখন আছে এখন মেগাজিন দ্য গৰিয়সী ইজ এ ভেৰি সিগনিফিকেন্ট লিটাৰী মেগাজিন মানে সাহিত্যৰ ওপৰত বেছি ফোকাস কৰে এখনে ইট ওয়াজ ফাৰ্ষ্ট পাব্লিছ ইন অক্টোবৰ 1993 ত পাব্লিছ হৈছিলে ডিষ্টিংগুইছড লিটাৰেচাৰ চন্দ্ৰপ্ৰসাদ শইকীয়া ফাৰ্ষ্ট এডিটৰ আছিলে বহুত ইম্পৰ্টেণ্ট ইট কেন বি ডেছক্ৰাইবড এজ ওৱান এণ্ড অনলি কমপ্লিট লিটাৰী মেগাজিন সো অকল ইয়াত এখন কি নিউজৰ ক্ষেত্ৰত আমি যদি পলিটিক্যাল ইস্যু সেইবিলাক আমাৰ ইয়াত নাথাকে এখনত কি থাকে মেইনলি আমাৰ যি সাহিত্যৰ ওপৰত যিখিনি কথা সেই সাহিত্যৰ লিটাৰী বস্তুৰ ওপৰত বেছি ফোকাস কৰা হয় This magazine was honored with the Kotha Award. Kotha বুলি এটা award আছিলে which is a recognition of the national level. So national levelত এটা মানে আমাৰ যি আমাৰ সেন্ট্ৰেল গভৰ্ণমেণ্টে দিয়ে সাপোজ সো হেতু এটা কি নেশনাল এৱাৰ্ড সো কথাটো এটা নেশনাল এৱাৰ্ড এটো মানে এই বুকখনে বা এই মেগাজিনখনক এই কথা এৱাৰ্ডটো দিয়া হৈছিল এতিয়া এটো হৈছে অসমীয়া 1993 ষ্টাৰ্ট হৈছিল অসমীয়া খবৰ মেইনলি আমি এখনক কি বুলি কওঁ খবৰ বুলি কওঁ অসমীয়া খবৰ has been regularly published since 6 তাৰিখৰ পৰা নৱেম্বৰ 6 তাৰিখ 2001 ৰ পৰা এখন ষ্টাৰ্ট হৈছে বৰ্তমানো পাব্লিছ হৈ আছে দ্য ইনঅগ্ৰেল ইস্যু ৱাজ পাব্লিছড অন যিখন ফাৰ্ষ্ট ষ্টাৰ্ট হৈছিলে এখন 3 তাৰিখ নৱেম্বৰ 3 তাৰিখে ষ্টাৰ্ট হৈছিলে 2001 ৰঞ্জু হাজৰিকাছ ফেমাছ নভেল নিষিদ্ধ অভিসাৰ যিখন কাৰ ৰঞ্জু হাজৰিকা আপোনালোকে হয়তো পঢ়িছে ৰঞ্জু হাজৰিকাৰ বুকবিলাক পঢ়িব নভেলবিলাক অলপ তেওঁলোকৰ ভয়ানক হয় ৱাজ ফাৰ্ষ্ট পাব্লিছ অলপ ইমাজিন কৰিব লাগিব ইমাজিন কৰি বনায় was first published in this newspaper's last page regularly এখন নিউজপেপাৰ লাষ্টৰ ৰঞ্জু হাজৰিকাৰ যিখন ফেমাছ নভেল আছে নিষিদ্ধ অভিসাৰ সেইখন তেওঁলোকে মানে সিৰিজ ওয়াইজ তাত পাব্লিছ কৰা হৈছিল দিস পেপাৰ ইজ অলসো সাইমালটেনিয়াছলি পাব্লিছড ফ্ৰম যোৰহাট এখন যোৰহাটৰ পৰা পাব্লিছ হয় এতিয়া মানে তাৰ এডিটৰবিলাক বেলেগ থাকে যেনেকৈ দৈনিক জনভূমি আমাৰ যোৰহাটৰ পৰা পাব্লিছ হয় ডিব্ৰুগড়ৰ পৰা হয় সাপোজ সো এনেকৈ বেলেগ জেগাৰ পৰা পাব্লিছ হয় এখন আছে অসমীয়া খবৰ অসমীয়াত তাৰপিছত ইভিনিং ডেইলি ইন আসাম এতিয়া ইভিনিং ডেইলি মানে সন্ধিয়াৰ বাতৰি বুলি আমি ক'ব পাৰোঁ যেনেকৈ আমি সন্ধিয়া বাতৰি 7টা বজাত সাপোজ আগতে নিউজ চাইছিলে টিভিত সো সন্ধিয়াৰ বাতৰি ইন আসাম মানে অসমত আফটাৰনুন ইভিনিং নিউজ পেপাৰ্ছ ৱেৰ ফাৰ্ষ্ট পাব্লিছড ইন আসাম ইন দ্য 1980s
এন ইভিনিং ডেইলি নেমড বিয়লিৰ বাতৰি বিয়লি মানে হৈছে আমাৰ যি সন্ধিয়া এইটো অসমীয়াত বিয়লি বুলি কওঁ চ' বিয়লিৰ বাতৰি ৱাজ এ পায়নিয়াৰ ইন দিছ ৰিগাৰ্ড চ' এইটো বহুত ইম্পৰ্টেণ্ট গোটেই দিনটোত কি হ'ল সেইটো আমি সন্ধিয়া তেওঁলোকে টেলিকাষ্ট কৰে বা তেওঁলোকে পাব্লিছ কৰে ইট ৱাজ এডিটেড বাই নৱকুমাৰ হাজৰিকাই কি কৰিছিলে এখন ফাৰ্ষ্ট এডিট কৰিছিলে অন 1 জানুৱাৰী 1991ত এইটো বহুত ইম্পৰ্টেণ্ট Another evening daily named সন্ধিয়া বাতৰি এডিটেড বাই সূৰ্য হাজৰিকা এতিয়া আপুনি ক'ব পাৰিবনে সূৰ্য হাজৰিকাৰ নামটো মোৰ শুনি পেলাই মনত পৰিলে যে অসমীয়া যি আমাৰ অসমীয়া সাহিত্য সভা আছে তাৰ প্ৰেচিডেণ্ট কোন হয় বৰ্তমান আপোনালোকে ক'ব পাৰিবনে came into existence another evening daily worth mention is the মহানগৰ এডিটেড বাই অৰূপা বৰুৱাই কি কৰিছিলে মহানগৰ বুলি এখন আছিলে সেইখন হৈছে সেইখনো এখন ইভিনিং ডেইলি হয় সন্ধিয়া ওলায় সেইখনো কোনে কৰিছিলে অৰূপা বৰুৱাই কৰিছিলে এখন নামটো মনত ৰাখিব যে মহানগৰ বুলি কোনে এডিট কৰিছিলে বুলি আহিব পাৰে আৰু এখন কি হয় ইভিনিং ডেইলি সেইটো মনত ৰাখিব যে সন্ধিয়াৰ বিয়লিৰ বাতৰিখন এখন বেলেগ হয় একচুৱেলি কিন্তু এখন দুইখনে কি হয় ইভিনিঙত ওলায় চ' ৱাজ এ পায়নিয়াৰ এখন কোনে কৰিছিলে নৱকুমাৰ হাজৰিকা প্ৰথমখন বিয়লিৰ বাতৰি এখন আছিলে 1991ৰ 1 জানুৱাৰীত আৰু নেক্সট আমাৰ এখন আহিলে অৰূপা বৰুৱাই এখন কৰিছিলে সেইখন হৈছে মহানগৰ মানে মহানগৰখনত কি হৈ থাকে সেইটো সন্ধিয়া জনায় all of these newspapers existed only for a short period of time যদিও এইটো short period of timeৰ কাৰণে আছিলে সেইখন বহুত ইম্পৰ্টেণ্ট এক্সামত সঘনাই এই কুৱেশ্যনকেইটা সোধা যায় এয়া হৈছে অসমীয়া দৈনিক অসমীয়াত আমাৰ অসমীয়াত হৈছে আপোনালোকে অসমীয়াত পঢ়ি ল'ব এতিয়া আমি আজি ডিসকাস কৰিলো এইটো ভিডিঅ'ত যে আমাৰ 1846ত যি আমাৰ আৰম্ভ হৈছিলে বৰ্তমানলৈকে কেনেকৈ চলি আছে বা বৰ্তমান সিচুৱেশ্যনটো কি হয় কেনেকৈ আমাৰ ইভলভ হ'ল কিমান সংঘৰ্ষৰ ফলত ইভলভ হ'ল মেইনলি আপোনালোকে মনত ৰাখিব যে কেতিয়া পাব্লিছ হৈছিলে আৰু সেইখন কি হয় ডেইলি নিউজ পেপাৰ হয় নে কি হয় সাপ্তাহিক হয় নে কেতিয়া পাব্লিছ হৈছিলে ক'ৰ পৰা পাব্লিছ হৈছিলে আৰু এডিটৰ কোন হয় সেইবিলাক আপোনালোকে মনত ৰাখিব চ' থেংক ইউ এভৰিৱান থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড ছাবস্ক্ৰাইব কৰিব পাৰে যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে আমি নেক্সট ভিডিঅ'ত পুনৰ লগ পাম থেংক ইউ ফৰ ৱাচিং